কিছু সময়ৰ এজাক বৰষুণ, তাৰ পিছতে পুনৰ জলমগ্ন গুৱাহাটী মহানগৰী। পাঞ্জাবাৰী হাতীগাঁৱৰ ৰাজপথত একাঠু পৰ্যন্ত পানীৰ সৃষ্টি হ'ল এই বৰষুণজাকৰ ফলত। পুৱা অহা বৰষুণৰ ফলত জলমগ্ন হৈ পৰিল বহুকেইটা অঞ্চল। পানী ফালি যাতায়াত কৰিবলগীয়া হৈছে হাতীগাঁও পাঞ্জাবাৰীৰ জনতাই। আমি আপোনালোকক দৃশ্যাংশ দেখুৱাইছোঁ। এয়া আপোনালোকে দেখিবলৈ পাইছে পাঞ্জাবাৰীলৈ ছয় মাইলৰ পৰা পাঞ্জাবাৰী সংযোগ কৰা যিটো পথ, অৰ্থাৎ কৰ্মশ্ৰী হিতেশ্বৰ শইকীয়া মহাবিদ্যালয়ৰ সন্মুখেৰে যোৱা যিটো পথ, সেই পথছোৱাতে এইদৰে এতিয়া কৃত্ৰিম মানে বুৰাই পেলোৱা পৰিলক্ষিত হৈছে। পানী ফালি যাতায়াত কৰিবলগীয়া হৈছে ৰাইজে। আপোনালোকে দেখিবলৈ পাইছে কৰ্মশ্ৰী হিতেশ্বৰ শইকীয়া মহাবিদ্যালয়ৰ সন্মুখৰ পথছোৱাত এইদৰে এতিয়া উপচি পৰিছে কৃত্ৰিম বানেৰে, আৰু সেই কৃত্ৰিম বান ফালি এতিয়া যাতায়াত কৰিবলগীয়া হৈছে পাঞ্জাবাৰীলৈ যোৱাৰ পাঞ্জাবাৰীৰ পৰা অহা ৰাইজে। আমি দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ। এয়াই হৈছে মহানগৰীৰ আজিৰ ছবি। যিমানেই মুখ্যমন্ত্ৰীগৰাকীয়ে বা যিমানেই যিগৰাকী গুৱাহাটী উন্নয়ন দপ্তৰৰ মন্ত্ৰী আছে, তেওঁ নকওক কিয় যে এই পানী মেঘালয়ৰ পৰা অহা, এই পানী আন ক'ৰবাৰ পৰা অহা, আন কিবা বিশেষ কাৰকৰ বাবে এই কৃত্ৰিম বানৰ সৃষ্টি হৈছে, কিন্তু এয়াই সত্য যে মহানগৰীৰ প্ৰান্তে প্ৰান্তে এজাক বৰষুণতে এইদৰে কৃত্ৰিম বানৰ সৃষ্টি হয়, আৰু যাৰ ফলত নৰক যন্ত্ৰণা ভুগিব লগা হয় সেই অঞ্চলসমূহত বসবাস কৰা ৰাইজে।